নির্বাচনত বি টিমৰ বিপৰ্যয়। হাৰিয়ানাৰ পথেৰে পথিক জম্মু কাশ্মীৰ। হাৰিয়ানাত আম আদমী পাৰ্টি, ইণ্ডিয়ান নেচনেল লোক দল আৰু জননায়ক জনতা পাৰ্টীৰ দৰে জম্মু কাশ্মীৰত চন্দপতন, পিডিপি, আৱামী ইত্তেহাদ পাৰ্টি আৰু পিপলছ কনফাৰেন্সৰ সতিনি নাক কাটি যাত্ৰা ভংগ কৰিবলৈ গৈ মুখ থেকেচা খালে এই দলকেইটা। হাৰিয়ানাৰ 90খন আসনৰ 88খনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আম আদমী পাৰ্টীয়ে। অৰবিন্দ কেজৰিৱালৰ গৃহভূমি হাৰিয়ানাত ভাল ফলাফলৰ আশা কৰিছিল দলটোৱে, কিন্তু ফলাফল ওলোৱাৰ পাছত জিকাটো বাদেই এখন আসনতো প্ৰতিদ্বন্দ্বিতাত নাহিল আম আদমী পাৰ্টী। হাৰিয়ানাৰ ৰাইজে একেকা দিয়াৰ কথা স্বীকাৰ কৰিলে অৰবিন্দ কেজৰিৱালে। জিতনা ভগৱান নে দিয়া খুশ ৰহো আৰু জনতা কি সেৱা কৰো, দেশ কি সেৱা কৰো। পহলি চিজ তো কি চুনাও কো হলকে মে লেনা চে। আজ কে চুনাও সে সবসে বড়ি সবক ইয়ে কি ওভার কনফিডেন্স মত কৰনা কবি ভি। কিসি ভি চুনাও কো হলকে মে লেনা চে। হর চুনাও কঠিন হোতা হ্যায়, হর চুনাও মে হর সিট কঠিন হোতি হ্যায়, মেহনত কৰনি হ্যায়। একালত ভাৰতৰ উপ প্ৰধানমন্ত্ৰীৰ পদ অলংকৃত কৰা চৌধুৰী দেৱীলালৰ হাৰিয়ানা লোক দলৰ বৰ্তমানৰ সংস্কৰণ ইণ্ডিয়ান নেচনেল লোক দলেও মুখ থেকেচা খালে হাৰিয়ানাত। দুবাৰকৈ হাৰিয়ানাৰ মুখ্যমন্ত্ৰী হোৱা দেৱীলালৰ দলে এইবাৰৰ নিৰ্বাচনত লাভ কৰিলে মুঠেই 2খন আসন। দেৱীলালৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ গঠন কৰা জননায়ক জনতা পাৰ্টীয়ে এইবাৰ খাতাই খুলিব নোৱাৰিলে হাৰিয়ানা বিধানসভা নিৰ্বাচনত। উচানা কল্যাণ সমষ্টিত পঞ্চম স্থানত থাকিল হাৰিয়ানাত কিং মেকাৰ হোৱাৰ আশা পালি থকা জননায়ক জনতা পাৰ্টীৰ নেতা দুষ্মন্ত চৌতালা। হাৰিয়ানাৰ ভোটাৰে নাকচ কৰি দিলে উলমা বিধানসভাত কিং মেকাৰ হোৱাৰ আশাত বন্দী হৈ থকা প্ৰতিটো দলক। হাৰিয়ানাৰ দৰে জম্মু কাশ্মীৰতো ধূলিচাত হৈ গ'ল আৱামী ইত্তেহাদ পাৰ্টী আৰু পিপলছ কনফাৰেন্সৰ দৰে দল। আনকি একালত মুখ্যমন্ত্ৰীৰ আসন অলংকৃত কৰা মেহবুবা মুফতিৰ পিপলছ ডেমক্ৰেটিক ফ্ৰণ্টে কোনোমতে ওলমি থাকিল 3খন আসনত। আনকি মেহবুবা মুফতিৰ কন্যা ইলতিজা মুফতিৰ পৰাজয়ে ঘোৰ সংকটলৈ ঠেলি দিলে পিডিপিক। 2014 চনৰ বিধানসভা নিৰ্বাচনত 28খন আসন দখলেৰে বিজেপিৰ সহযোগত চৰকাৰ গঠন কৰা পিডিপিৰ এই বিপৰ্যয়ে দলটোক গুৰুত্বহীন কৰি দিলে জম্মু কাশ্মীৰৰ ৰাজনীতিত। 370 অনুচ্ছেদ বিলোপৰ পাছত অনুষ্ঠিত জম্মু কাশ্মীৰৰ নিৰ্বাচনত দেখা গ'ল নেশ্যনেল কনফাৰেন্স জোঁটৰ সৈতে বিজেপিৰ দুমুখীয়া প্ৰতিদ্বন্দ্বিতা। পূৰ্বে আশা কৰা ধৰণে ফল দেখুৱাব নোৱাৰিলে বাৰামুলাৰ সাংসদ ইঞ্জিনিয়াৰ ৰচিদৰ আৱামী ইত্তেহাদ পাৰ্টী আৰু ছাজ্জাদ লোনৰ পিপলছ কনফাৰেন্সে। বি টিমৰ বিপৰ্যয়ত জম্মু আৰু কাশ্মীৰত চৰকাৰ গঠনৰ পথ প্ৰশস্ত হ'ল নেশ্যনেল কনফাৰেন্স কংগ্ৰেছ জোঁটৰ। বিপৰীতে হাৰিয়ানাত আম আদমী পাৰ্টী, ইণ্ডিয়ান নেশ্যনেল লোক দল আৰু জননায়ক জনতা পাৰ্টীয়ে ভোট ভাগ কৰাৰ বাবে তৃতীয়বাৰলৈ চৰকাৰ গঠনৰ সুযোগ পালে ভাৰতীয় জনতা পাৰ্টীয়ে। নিউজ ডেস্ক, News18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।